দৰ্শক মই জ্যোতিদীপ বৈশ্যক স্বাগতম জনাইছো আৰু এই মুহূৰ্তত আপোনালোকৰ বাবে এটা ৰাজনৈতিক খবৰ লৈ আহিছো। চণ্ডীগড়ত কিছুদিন পূৰ্বে যি পৌৰ নিগমৰ নিৰ্বাচন অনুষ্ঠিত হৈছিলে, নিৰ্বাচনত অৰবিন্দ কেজৰিৱালৰ আম আদমী পাৰ্টীয়ে জয়লাভ কৰিছিল আৰু সৰ্ববৃহৎ দল হিচাপে পৰিগণিত হৈছিলে। কিন্তু সকলোকে আচৰিত কৰি কিছু সময়ৰ পূৰ্বে নিৰ্বাচনত পৰাজিত হোৱাৰ পিছতো ভাৰতীয় জনতা পাৰ্টীয়ে মেয়ৰ পদত জয়লাভ কৰে আৰু ইয়াৰ পাছতেই আম আদমী পাৰ্টীৰ তৰফৰ পৰা অভিযোগ অনা হৈছে যে বিজেপিয়ে কিনা বেচা কৰিছে আৰু চণ্ডীগড়ত এই মুহূৰ্তত উত্তপ্ত পৰিৱেশৰ সূচনা হৈছে। টাইম ইট বিগ ব্ৰেকিং এই মুহূৰ্তত জনাইছো এই খবৰটো। চণ্ডীগড়ত অভাৱনীয় পৰিৱেশৰ এই মুহূৰ্তত সৃষ্টি হৈছে। আম আদমী পাৰ্টী নিৰ্বাচনত জয়লাভ কৰিছিলে, কিন্তু এই মুহূৰ্তত নিৰ্বাচনত জয়লাভ কৰাৰ পিছতো চণ্ডীগড় পৌৰ নিগমত আম আদমী পাৰ্টীয়ে মেয়ৰ পদত জয়লাভ কৰিবলৈ সক্ষম নহ'ল। আম আদমী পাৰ্টী সৰ্ববৃহৎ দল আছিলে, কিন্তু ইয়াৰ পাছতো বিজেপিয়ে সফলতা লাভ কৰিছে আৰু বিজেপিৰ সৰবজিৎ কৌৰ এতিয়া চণ্ডীগড়ৰ মেয়ৰ হিচাপে নিৰ্বাচিত হৈছে। উল্লেখযোগ্য যে কংগ্ৰেছৰ পাৰিষদেও বিজেপিত যোগ দিলে, বিজেপিৰ সমৰ্থনত ভোট দিলে আৰু ইয়াৰ পাছতেই আম আদমী পাৰ্টীক পৰাস্ত কৰি বিজেপিয়ে মেয়ৰ পদ দখল কৰিবলৈ সক্ষম হৈছে আৰু ইয়াৰ পিছতেই চণ্ডীগড়ৰ সদনত উত্তপ্ত পৰিৱেশৰ সূচনা হৈছে। আম আদমী পাৰ্টীয়ে প্ৰতিবাদ কৰিছে বিজেপিৰ বিৰুদ্ধে, আৰক্ষী প্ৰৱেশ কৰিবলগীয়া হৈছে। আম আদমী পাৰ্টীৰ প্ৰতিবাদ বৰ্তমান সময়তো চলি আছে। অৰবিন্দ কেজৰিৱালৰ আম আদমী পাৰ্টীয়ে ক'ব বিচাৰিছে বিজেপিয়ে বল প্ৰয়োগ কৰি, শক্তি প্ৰয়োগ কৰি, ধন বল প্ৰয়োগ কৰি এই পৰিৱেশৰ সৃষ্টি হৈছে। আনহাতে আম আদমী পাৰ্টীৰ এটা ভোট অগ্ৰাহ্য কৰা হয়, ইয়াক লৈও উত্তপ্ত পৰিৱেশৰ সূচনা হয়। চণ্ডীগড়ৰ নিৰ্বাচনত এইবাৰ যি পৌৰসভাৰ নিৰ্বাচন আছিলে তাত আম আদমী পাৰ্টীয়ে সফলতা লাভ কৰিবলৈ সক্ষম হৈছিলে, সৰ্ববৃহৎ দল হিচাপে পৰিগণিত হৈছিলে। কিন্তু সেই চণ্ডীগড়ত, যি চণ্ডীগড়ত 14খন আসনত আপ জয়ী হৈছিলে, সেই চণ্ডীগড়ত এতিয়া আপৰ মেয়ৰ নাথাকে, কিয়নো ভাৰতীয় জনতা পাৰ্টীয়ে মেয়ৰ পদৰ নিৰ্বাচনত জয়লাভ কৰিবলৈ সক্ষম হৈছে। বিজেপিয়ে 12খনত জিকিছিলে, আম আদমী পাৰ্টী 14খনত জিকিছিলে, কিন্তু আপৰ মেয়ৰ নহ'ল, বিজেপিৰহে মেয়ৰ হ'ল। ইয়াৰ কাৰণ হৈছে আম আদমী পাৰ্টীৰ 14টা ভোট আছিলে, এটা ভোট অগ্ৰাহ্য কৰি দিয়া হ'ল। বিজেপিৰ 12গৰাকী আছিলে, কংগ্ৰেছৰ এজনে বিজেপিৰ পক্ষত ভোট দিলে, তেওঁ বিজেপিত যোগদান কৰিলে, আৰু যিগৰাকী কিৰণ খেৰ আছে তেখেতেও ইয়াত ভোট দিব পাৰে। ভোট দিয়াৰ ফলত 14টা ভোটত বিজেপি জয়ী হয় আৰু তাৰ পাছৰ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছোঁ। এয়া বিজেপিৰ মেয়ৰ পদত জয়ী হোৱাৰ পিছতেই এয়া উত্তপ্ত পৰিৱেশৰ সূচনা হৈছে চণ্ডীগড়ত। আমাৰ লগত কেইবাটাও দৃশ্যাংশ আছে, আটাইকেইটা দৃশ্যাংশ দেখুৱাম। উত্তপ্ত পৰিৱেশৰ সূচনা হৈছে, ঠেলা হেঁচাৰ সৃষ্টি হৈছে আম আদমী পাৰ্টী আৰু বিজেপিৰ মাজত। মেয়ৰ নিৰ্বাচনৰ পিছতে উত্তপ্ত পৰিৱেশৰ সূচনা হৈছে। এই নিৰ্বাচনত আম আদমী পাৰ্টীয়ে জয়লাভ কৰিছিলে, 14খন আসনত জয়লাভ কৰিছিলে, বিজেপিয়ে 12খনত জয়লাভ কৰিছিলে, কিন্তু বিজেপিৰহে এতিয়া মেয়ৰ হৈছে সৰবজিৎ কৌৰ, ভাৰতীয় জনতা পাৰ্টীৰ চণ্ডীগড়ৰ মেয়ৰ হিচাপে পৰিগণিত হৈছে। আৰু পৰিৱেশ ইমানেই উত্তপ্ত হৈ পৰে, বিজেপি আৰু আপৰ মাজত আৰক্ষী প্ৰৱেশ কৰিবলৈ বাধ্য হয়, আৰক্ষীয়েহে পৰিৱেশ পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলগীয়া পৰিৱেশৰ সৃষ্টি হয়। আমি টু উইণ্ডৰ সহায়ত 4-5টা ভিজুৱেলছ আছে, আমি 2টা ভিজুৱেলছ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম, এম্বিয়েঞ্চৰ সহায়ত এই দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম। বিজেপিৰ বিৰুদ্ধে এইদৰে আম আদমী পাৰ্টীয়ে প্ৰতিবাদ কৰিছে আৰু ইয়াৰ কাৰণ হৈছে নিৰ্বাচনত সৰ্ববৃহৎ দল হোৱাৰ পিছতো আম আদমী পাৰ্টীয়ে মেয়ৰ পদত জয়লাভ নকৰিলে, কিন্তু বিজেপি পৰাজিত হোৱাৰ পিছতো সকলোকে মেনেজ কৰাৰ, বিজেপিৰ বিৰুদ্ধে আপে অভিযোগ আনিছে আৰু মেনেজ কৰি মেয়ৰ পদত বিজেপি জয়লাভ কৰাৰ তেওঁলোকে অভিযোগ অনাৰ পিছতেই উত্তপ্ত পৰিৱেশৰ সূচনা হৈছে। দৃশ্যাংশ দেখুৱাই লৈছোঁ। এই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ। ইয়াৰ পূৰ্বে আমি বিধানসভাৰ নিৰ্বাচনতো বিভিন্ন ৰাজ্যত দেখা পোৱা গৈছিলে কিনা বেচাৰ ৰাজনীতি হৈছিলে, বিভিন্ন প্ৰান্তত, মণিপুৰত দেখা গৈছিলে, আন প্ৰান্তত দেখা গৈছিলে, আৰু এইবাৰ চণ্ডীগড়ত এই পৰিৱেশৰ সৃষ্টি হৈছে। চণ্ডীগড়ৰ পৌৰ নিৰ্বাচনত আম আদমী পাৰ্টীয়ে সৰ্ববৃহৎ দল হিচাপে পৰিগণিত হৈছিলে, কিন্তু সকলো অংক অলপ পালত কৰিলে ভাৰতীয় জনতা পাৰ্টীয়ে, কংগ্ৰেছৰ এগৰাকী পাৰিষদে বিজেপিত যোগ দিলে, আম আদমী পাৰ্টীৰ এটা ভোট অগ্ৰাহ্য কৰা হ'ল আৰু তাৰ পিছত পৰিৱেশ এয়া চণ্ডীগড়ৰ ভিতৰত। আম আদমী পাৰ্টীয়ে কৈছে বিজেপিয়ে শক্তি ব্যৱহাৰ কৰি, ধন বল ব্যৱহাৰ কৰি কিনা বেচা কৰিছে, কংগ্ৰেছৰ একাংশই বিজেপিক ছাপৰ্ট কৰিছে, সমৰ্থন কৰিছে,
আৰু প্ৰাকে পকাৰণতে আম আদমি পাৰ্টিয়ে যাতে চণ্ডীগড়ত শাসন কৰিব নোৱাৰে, তেওঁলোকৰ হাতত যাতে চণ্ডীগড় নাহে, তাৰ বাবে এই ষড়যন্ত্ৰ কৰাৰ অভিযোগ উত্থাপিত হৈছে। আৰু তাৰ পিছত উত্তপ্ত পৰিৱেশৰ সূচনা হৈছে, আৰক্ষী প্ৰৱেশ কৰিবলগীয়া হৈছে চণ্ডীগড়ত। আমাৰ লগত মন্তব্য আছে দ্বিতীয়টো মন্তব্য, য'ত বৰ্তমান সময়টো প্ৰতিবাদ চলি আছে উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত, সেই দৃশ্যাংক দেখুৱাই লৈছোঁ। গ্রেফতার কর গ্রেফতার কর গলত করকে রিজেক্ট কর দিয়া, বিজেপি কা ভোট ফটা হুয়া হ্যাঁ। अगर इस डीसी का मन साफ है, नियत साफ है, तो ये अभी तक हमसे मिलने की नहीं आ रहा बात। और सबसे बड़ी चीज आज की कि कांग्रेस और बीजेपी ने रल के मिल के अपना अलायंस बनाकर अपना मेयर बनाया है। कांग्रेस ने आज बीजेपी का साथ दिया। कांग्रेस अपने लोगों से एब्सटेन कराती है, अपने कुछ लोगों को बीजेपी में शामिल कराती है, और एक अलायंस, एक हिडन नेक्सस के तहत बीजेपी का मेयर कांग्रेस ने बनवाया है। पंजाब में भी ये लोग अरविंद केजरीवाल जी और आम आदमी पार्टी को रोकने के लिए अपना ये हिडन अलायंस करेंगे। बीजेपी, कांग्रेस और अकाली दल मिलके आम आदमी पार्टी के खिलाफ चुनाव लड़ेंगे और अरविंद केजरीवाल जी को रोकने की कोशिश करेंगे। मैं पंजाब की आवाम को सावधान करना चाहता हूँ। आज दो चीज मोटे मोटे तौर पर निकल गया। पहली चीज कि पूरी चुनावी प्रक्रिया को विशिएट कर दिया गया। आज जो मेयर का इलेक्शन है, ये एक अनफेयर और एक पार्शल इलेक्शन है, फ्री एंड फेयर चुनाव नहीं है, जिसमें पूरा प्रशासन बीजेपी का मेयर बनाना चाहता है। और दूसरा सबसे बड़ा कंफ्यूजन आज का वो ये है कि कांग्रेस और बीजेपी ने एक हिडन अलायंस करके, एक गुप्त गठबंधन करके अपना मेयर यहाँ बनाया, ताकि आम आदमी पार्टी सवाल है। चौदह चौदह वोटें जो थी बिल्कुल साफ थी, चौदह आम आदमी पार्टी के पास थी और 14 ही बीजेपी के पास थी। एक जो इनवैलिड जो वोट है, एक आम आदमी पार्टी की एक वोट जो है इनवैलिड हुई, जिस वजह से बीजेपी का जो मेयर है इलेक्टेड हुआ। और जब वो मतलब उसके बाद आम आदमी के जो काउंसलर थे उन्होंने तोड़फोड़ किया, उसके बाद आपके जो प्रेजिडेंट थे प्रेम करण जी वो हाउस में घुस गए हैं। मैं बता देता हूं। जी सुनो, मेरी आपको मैं पूरा प्रोसेस बता देता हूँ, ध्यान से सुनिए।